নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ ডিএল ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ যে 27 ডিচেম্বৰত যি অসম বন্ধৰ আহ্বান আছিলে সেই অসম বন্ধ প্ৰত্যাহাৰ কৰা হৈছে। 27 ডিচেম্বৰত অসম বন্ধ নহয়। আৰু সেই বন্ধটো কোনে দিছিলে আৰু কিয় আহ্বান জনাইছিলে আৰু কিয় পিছুৱালে, সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'টোত আপোনালোকক অৱগত কৰাম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰত্যেকটো ভিডিঅ'ৰ দৰে এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰা নাই, তেতিয়াহ'লে মোৰ ডিজিটেল লাইভ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম, লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো আছিল যে অহা 27 ডিচেম্বৰত যি অসম বন্ধৰ আহ্বান আছিল সেই অসম বন্ধ পিছুৱাই দিয়া হৈছে, আৰু এই অসম বন্ধৰ কোনে দিছিলে, কিয় দিছিলে আৰু কিয় পিছুৱাই দিছে, সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰিম। বন্ধু বান্ধৱীসকল, ছাত্ৰ ছাত্ৰী পৰীক্ষাৰ্থীৰ অনুৰোধৰ প্ৰতি লক্ষ্য ৰাখি 27 ডিচেম্বৰ 2019 তাৰিখৰ অসম বন্ধৰ কাৰ্যসূচী 30 ডিচেম্বৰলৈ পিছুৱাই দিছে। কৃষক শ্ৰমিক উন্নয়ন পৰিষদৰ লগতে সমৰ্থনকাৰী দল সংগঠনে নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কা বাতিলৰ দাবীত আৰু এই আন্দোলনত কাৰাবন্দী হৈ থকা সকলো নেতাকৰ্মীকে বিনা চৰ্তে মুক্তিৰ দাবীত কৃষক শ্ৰমিক উন্নয়ন পৰিষদ আৰু ৰাজ্যৰ 10টাকৈ সংগঠনে আহ্বান জনোৱা 27/12/2019 তাৰিখৰ 12 ঘণ্টীয়া অসম বন্ধৰ কাৰ্যসূচী অহা 30/12/2019 তাৰিখলৈ পিছুৱাই দিছে বন্ধৰ আহ্বান জনোৱা দল সংগঠনকেইটাই। দল সংগঠনকেইটাই এক প্ৰেছ বিজ্ঞপ্তিযোগে সংগঠনসমূহৰ নেতৃত্বই জানিবলৈ দিয়ে এই যে পৰীক্ষাৰ্থীৰ অভিভাৱক শিক্ষক সমাজৰ প্ৰতি সন্মান জনাই এই বন্ধৰ কাৰ্যসূচী পিছুৱাই দিয়া হৈছে। উল্লেখ্য যে 27 ডিচেম্বৰৰ বিভিন্ন পৰীক্ষা অনুষ্ঠিত হ'ব। বন্ধু বান্ধৱীসকল, আজি আমাৰ এই ভিডিঅ'টো মূল বিষয়বস্তু এইটোৱে আছিলে যে 27 ডিচেম্বৰত যি অসম বন্ধৰ আহ্বান আছিলে আৰু যি কেইটা দল সংগঠনে এই আহ্বান বন্ধৰ আহ্বান দিছিলে, এই বন্ধটো প্ৰত্যাহাৰ কৰা হৈছে, বন্ধটোৰ দিন ডেট পিছুৱাই দিয়া হৈছে। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে আমাৰ এই ভিডিঅ'টো ভাল পায়, তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱীলৈ এই ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰক। ফেচবুক, হোৱাটছএপ, টুইটাৰ, ইনষ্টাগ্ৰাম সকলোতে শ্বেয়াৰ কৰক আৰু সকলোকে জানিবলৈ সুযোগ দিয়ক যে 27 ডিচেম্বৰত অসম বন্ধ নহয়। বন্ধু বান্ধৱীসকল, শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি মোৰ চেনেলত আপোনালোক নতুনকৈ আহিছে, তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু ন'টিফিকেশ্যন পোৱাৰ বাবে কাষত থকা ঘণ্টা বটনটো টিপি দিয়ক। তো বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই, লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। থেংক ইউ, বাই বাই।